Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম ইঞ্জিনিয়াৰিং ড্ৰয়িঙৰ এটা সিলেবাছত থকা এটা টপিক about ellipse, parabola and hyperbola. তো এইটো কনিক সেকশনৰ পাৰ্ট হয়। এইটো ড্ৰয়িঙৰ নিমিৰ সিলেবাছত নাই, কিন্তু ONGC যিটো অফিচিয়েল সিলেবাস আছে তাত এই টপিকটো মানে ইনক্লুড কৰিছে। সেইটো কাৰণে এই টপিকটো জাস্ট বেসিক কনসেপ্টখিনি আমি ডিসকাস কৰিম, কাৰণ ইমান ডিপটো নাহে, অকল আহিলেও বেসিক আহিব পাৰে। তো আমি জানি থোৱা দৰকাৰ কি পইণ্টছ ইয়াৰ পৰা মানে আহিব পাৰে, আৰু ইলিপ্স, পেৰাবোলা, হাইপাৰবোলা কি হয় বা কেনেকৈ হয়, তো সেইটোৰ ওপৰত আমি ডিটেইলি আমি ডিছকাছ কৰিম। ইয়াৰ বেছিকখিনি আৰু তো এইখিনি কনিক ছেকশ্যনৰ পাৰ্টত পৰে। তো ইয়াত এই কনিক ছেকশ্যনত ইলিপ্স আহিব, পেৰাবোলা আহিব আৰু হাইপাৰবোলা আহিব, আৰু তাৰপাছত এইকেইটাৰ ভিতৰতে এইকেইটা পইণ্টছো থাকিব: ডাইৰেক্ট্ৰিক্স, ভাৰ্টিক্স, ফ'কাছ, ইচেণ্ট্ৰিচিটি। তো এইখিনি আমি অলপ পিছত পাতিম। আগত আমি ডিছকাছ কৰিলোঁ যে এইকেইটা কি হয়: ইলিপ্স, পেৰাবোলা, হাইপাৰবোলা, আৰু ইয়াৰ আগত আহিব চাৰ্কল। আমি যদি এটা শংকু বা এটা যদি কোণ, এইটো হৈছে এটা কোণ বা এটা শংকু, এটা ছলিড হয় ইন 3D। এইবিলাক 3Dত মই দেখাব নোৱাৰি পৰা, কিন্তু এইকেইটা 3Dত ধৰি ল'ব লাগিব যে এইটো এটা কোণ হয়, এইটো শংকু বুলি কয় অসমীয়াত। চ' কোণটোৰ এনেকৈ মাজত এক্সিছ আছে, এইফালে এটা এক্সিছ, এইফালে এটা এক্সিছ। চ' এই এক্সিছকেইটা এনেকৈ মাজে মাজে যিটো চেণ্টাৰ লাইন, সেইটোকে এক্সিছ বুলি কৈছোঁ। তাৰপিছত কি কৈছে, ইয়াক যদি আমি সমানে কাটি দিওঁ, চেক্টৰ প্লেন বা ইয়াৰ যিটো ছেকশ্যন প্লেন আছে, সমানে এইটো পৰ্চনত আমি কাটি দিলোঁ আৰু ইয়াৰ ওপৰটো আঁতৰাই দিলোঁ। যদি আমি ওপৰৰ পৰা চাওঁ টপ ভিউ, তাৰ মানে টপ ভিউ যিটো হ'ব, সেইটো এনেকুৱা চাৰ্কুল হ'ব, ফুল মানে চাৰ্কুল হ'ব, এইটো চাৰ্কুল এনেকুৱা ৰাউণ্ড শ্বেপ পাম। When a cone is cut in respect of its axis with section plane at different angles, আমি different angles কাট কৰিম। তো প্ৰথম যেতিয়া আমি কাট কৰিলোঁ, ষ্ট্ৰেইট কাট কৰিলোঁ 180 ডিগ্ৰী, এইটো আমি এনেকুৱা চাৰ্কুল পালোঁ। তো নেক্সট আহিব ইলিপ্স। ইলিপ্সত কি হয়, একেটাই, এইটো হৈছে সেই কোণ, এইটো হৈছে কোণ, আৰু কোণটোক আমি ষ্ট্ৰেইট নাকাটি, এইটো তাৰ মাজে মাজে এইটো এক্সিছ আছে, এক্সিছ তুমি ষ্ট্ৰেইট নাকাটিয়ে আমি এই ডাইৰেকশ্যনত কাটিলোঁ, মানে এইটো এটা এংগলত কাটা হ'ল। এংগলত কাটি মেলি এই ওপৰৰ যিটো পাৰ্ট সেইটো আঁতৰাই দিছে, ওপৰৰ পাৰ্টটো আঁতৰাই দিয়া হ'ল। তাৰপাছত যিটো এই তলৰ যিটো এইটো পৰ্চন, এই যিটো পৰ্চন, এনেকৈ যিটো পৰ্চন থাকিলে তাৰ তলফালে এনেকৈ আছে, আৰু এতিয়া আমি এইটো যেতিয়া ওপৰৰ পৰা দেখিম, এই পৰ্চনটো আমি কাট কৰি দিলোঁ, আমি ওপৰৰ পৰা চালে এইটো কেনেকৈ দেখিম, আৰু এইটোকে কোৱা হয় ইলিপ্স। এইটো হৈছে ইলিপ্স। ইলিপ্স আৰু চাৰ্কুলৰ মাজত কি ডিফাৰেঞ্চ, যে চাৰ্কুলটোৰ যিটো মানে ডায়মিটাৰ, চাৰিওফালৰ পৰা এইটো সমান, ডায়মিটাৰটো চব ফালৰ পৰা সমান, কিন্তু ইলিপ্সটো তেনেকুৱা নহয়। ইলিপ্সৰ আটাইতকৈ যিটো মেক্সিমাম লেন্থ ডায়মিটাৰ, সেইটো হৈছে এইটো পৰা ইয়ালৈকে, ইয়াৰ পৰালৈকে, সেইটোক কোৱা হয় মেজৰ এক্সিছ। এইটো হৈছে মেজৰ এক্সিছ, আৰু ইয়াৰ পৰা ইয়ালৈ এইটো হৈছে আটাইতকৈ সৰু যিটো ডায়মিটাৰ, এইটো কোৱা হয় মাইনাৰ এক্সিছ। এইটো হ'ল ইলিপ্সৰ কথা। তাৰপাছত নেক্সট আহিলে পেৰাবোলা এণ্ড হাইপাৰবোলা। পেৰাবোলা হাইপাৰবোলা কি হয়, সেইটোৱে এই যিটো কোণ আছে, এই কোণটো তলটোতো বেছ, আৰু ইফালে আছে চেণ্টাৰ লাইন মাজে মাজে। তো আমি যদি ইয়াক এইভাৱে কাট কৰি দিছোঁ, মানে আমি তাৰ বেছটোক টাচ কৰি মেলি কাট কৰিছোঁ। বেছটো টাচ কৰি কাট কৰি দিয়াৰ লগে লগে কি হয়, আমি এই পৰ্চনটোতো খালী, এই পৰ্চনটোতো একো নাই ন, আমি পুৰা পৰ্চনটো কাট কৰি দিলোঁ। তেতিয়া আমি মানে অকল এই ছাইডটো পাম, এই পৰ্চনটো এনেকুৱা আহিব সমান, কাৰণ এইটো বেছ হয়, এইফালে একো নাই। আৰু যিটো তাৰ ওপৰৰ পৰ্চন আছে, এই পৰ্চনটো এইটো এনেকুৱা আহিব। আকৌ দেখাই দিছোঁ, এইটো হৈছে কোণ, এইটো হৈছে তাৰ বেছটো, মাজত এক্সিছ আছে, মই এক্সিছকেইটা এতিয়া ড্ৰ নকৰোঁ। এইটো পৰ্চনত এনেকৈ কাট কৰিছে, কাট কৰি দিয়াৰ লগে লগে এই যিটো সমান আছে, সমানটো হ'ব এনেকুৱা, কাৰণ এইটো বেছ হয়, এইটো তলত আছে, এই পৰ্চনটো আছে এইটো সমান, আৰু যিটো এই ওপৰৰ পৰ্চনটো
এই ওপৰৰ পোৰ্চনটো আমি যেতিয়া এইফালৰ পৰা চাম এই ওপৰৰ পোৰ্চনটো এনেকুৱাকৈ পাম। তো এইটো হৈছে পেৰাবোলা। আৰু তাৰপাছত আহিব হাইপাৰবোলা। এইটো হাইপাৰবোলাটো দুই চাইডৰ পৰা দেখাইছে। এক চাইডৰ পৰা চাবলৈ গ'লে পেৰাবোলাটো নিচিনাই ছেইম এই একেটাই কোণ। আৰু এতিয়া আমি মানে কি আৰু মানে এনেকৈ চিধাকৈ কাটি দিলোঁ। এনেকৈ কাটি দিলোঁ। এই পোৰ্চনটো আঁতৰাই দিলোঁ, এই পোৰ্চনটো নালাগে, এনেকৈ কাটি দিলোঁ। কটাৰ লগে লগে এই যিটো তলৰ পোৰ্চনটো এইটো এনেকৈ আহিলে। এই পোৰ্চনটো বেছ পোৰ্চনটো যিটো বেছ, এই যিটো বেছ পোৰ্চনটো এইটো এনেকৈ আহিলে। আৰু এই ওপৰৰ পোৰ্চনটো এনেকৈ আহিব, কাৰণ এইটো বেছি খাৰাকৈ কাটিছোঁ আৰু চিধা চিধি কাটিব হৈছে। আগৰ পেৰাবোলাটোতো এনেকৈ কাটিছিলোঁ ন, এইটো পূৰা খাৰাকৈ কটা হৈছে। তো এইটো এনেকুৱা মানে পেৰাবোলাটো হ'ব তাৰ অলপ এনেকুৱা হ'ব পেৰাবোলা। হাইপাৰবোলাটো মানে একেবাৰে এনেকুৱা, এইটো হৈছে হাইপাৰবোলা। তো এইকেইটাই হ'ল চাৰ্কল, ইলিপ্স, পেৰাবোলা এণ্ড হাইপাৰবোলা। ইয়াৰ পাছত আমি ইয়াত কি পইণ্টছ পাওঁ? ডাইৰেক্ট্ৰিক্স, ভাৰ্টিক্স, ফ'কাছ এণ্ড ইচেণ্ট্ৰিচিটি। ডাইৰেক্ট্ৰিক্স মানে কি? ইন টাৰ্মছ অফ ইলিপ্সত মই দেখাম। এনেকৈ চিধাকৈ এটা লাইন থাকে, একদম ষ্ট্ৰেইট, একদম ষ্ট্ৰেইট লাইন এটা থাকিব। তো ইয়াৰ এটা পইণ্ট থাকে, এই পইণ্টটো হ'ল চি। তো এইটো হৈছে তাৰ ডাইৰেক্ট্ৰিক্স। এই ডাইৰেক্ট্ৰিক্স পোৱা হয়, এইটো পোৱা হয় ডাইৰেক্ট্ৰিক্স। আৰু তাৰপাছত এইটো হৈছে ইলিপ্স। ইলিপ্সৰ যিটো এইটো মেজৰ এক্সিছ, ইয়াৰ পৰা ইয়ালৈকে, আৰু এইটো মাইনৰ এক্সিছ। তো এইটো হ'ল ভি। এইটো ভি মানে এইটো ভাৰ্টিক্স বুলি কয়, যিটো য'ৰ পৰা মানে মেজৰ এক্সিছটো আৰম্ভ হয়। এই যেতিয়া মানে পইণ্টকেইটা ভি মানে ভাৰ্টিক্স। আৰু এইটো ৱাই বুলি ধৰি লওঁ, এইটো মাইনৰ এক্সিছ। মাইনৰ মানে মাইনৰ ভাৰ্টিক্স। মাইনৰ এক্সিছৰ যিটো পইণ্ট যিকেইটা টাচ কৰে সেইকেইটাক কোৱা হয় মাইনৰ ভাৰ্টিক্স বা ভাৰ্টিক্স। আৰু যিকেইটা মেজৰ এক্সিছৰ মেইন পইণ্ট যিকেইটা টাচ কৰা পইণ্ট এইকেইটা ভি বা V1, এইটো V1 ধৰি ল'লোঁ, এইটো অকল ভি। এইকেইটা হৈছে ভাৰ্টিক্স মেজৰ এক্সিছৰ, মেজৰ এক্সিছ। আৰু এইটো সৰুটো মাইনৰ এক্সিছ। তাৰপিছত এইটো হৈছে অ' মানে এইটো মেইন যিটো চেণ্টাৰটো হৈছে অ'। এইটো হৈছে এফ ফৰ ফ'কাছ, এইটো এফ। কেতিয়াবা F1 F2 ধৰে, কেতিয়াবা অকল F2 ধৰে। এইটো হৈছে ফ'কাছ পইণ্ট, এইটো হৈছে ফ'কাছ পইণ্ট। তো এতিয়া ইয়াত এটা কৈ থওঁ যে ফ'কাছটো কেনেকৈ উলিয়ায়। ফ'কাছটো উলিয়াই এইটো ডাইৰেক্ট্ৰিক্সটো আছেই সমানকৈ ডাইৰেক্ট্ৰিক্স। ইয়াত এইটো চি বুলি ডাইৰেক্ট্ৰিক্স ধৰি থৈছোঁ, পইণ্টটো চি। তো এইটো হ'ল ভি পইণ্ট, এইটো হ'ল অ' পইণ্ট, আৰু এইটো হ'ল ৱাই। তো ইয়াত ফ'কাছটো উলিয়াবলৈ যিটো ডিভাইডাৰ থাকে, ডিভাইডাৰটো এই ভি পইণ্টৰ পৰা অ' পইণ্টলৈ মেজাৰমেণ্টটো লোৱা হয়। ভি পইণ্ট পৰা অ' পইণ্ট এই মেজাৰমেণ্টটো লৈ কম্পাছডাল ইয়াত ৰাখি মেলি ইয়াত কাট মাৰ্ক কৰে মেজৰ এক্সিছত। আকৌ কম্পাছটো ইয়াত ৰাখি মেলি কাট মাৰ্ক কৰে মেজৰ এক্সিছত। যি দুটা পইণ্টত কাট মাৰ্ক হয়, ডিষ্টেঞ্চটো এই ডিষ্টেঞ্চটোৱে ভি পৰা অ' ডিষ্টেঞ্চটো লৈ ইয়াত টাচ কৰি মেলি এই মেজৰ এক্সিছত য'ত কাট মাৰ্ক হৈছে এইকেইটা হৈছে ফ'কাছ, F1 F2। এইকেইটা হৈছে ফ'কাছ পইণ্ট। ইলিপ্স হওক, পেৰাবোলা হওক আৰু হাইপাৰবোলা হওক, ছেইম প্ৰচিডিউৰ। তাৰপাছত এইটো হ'ল ডাইৰেক্ট্ৰিক্স। কৰোঁ এইফালে যিটো মেইন এইফালে যিটো লাইন থাকে, এইফালে যিটো লাইন আছে তাৰ পইণ্ট এইটোকে কোৱা হয় ডাইৰেক্ট্ৰিক্স। চি পইণ্ট বুলি ডিন'ট কৰি দিছোঁ ইয়াৰ পইণ্টটো। এইটো হৈছে ভাৰ্টিক্স, এইটো এফ মানে ফ'কাছ, এইটো চেণ্টাৰ অ'। আৰু এতিয়া থাকিলে ইচেণ্ট্ৰিচিটি উলিয়াবলৈ এই গোটেইকেইটাই লাগিব। ইলিপ্সৰ মেইন ইচেণ্ট্ৰিচিটি উলিয়াব হ'লে এইটো হৈছে ডাইৰেক্ট্ৰিক্স, তাৰ এইটো চি পইণ্ট ধৰি ল'লোঁ, এইটো ভি পইণ্ট, এইটো হৈছে এফ মানে এইটো ফ'কাছ, এইটো এফ। এতিয়া ফৰ্মুলা কি হৈছে ভি এফ বাই ভি চি। এইটো হৈছে ইচেণ্ট্ৰিচিটি ফৰ্মুলা, মানে এই ডিষ্টেঞ্চটো ডিভাইডেড বাই এই ডিষ্টেঞ্চটো ভি এফ বাই ভি চি। তো এইটো মানে চব ইকুৱেল হ'ব আমি য'ৰ পৰাই লওঁ। যদি ইয়াত আমি এটা পইণ্ট ল'লোঁ এ, তেতিয়া এইফালে চি মানে যিটো ডাইৰেক্ট্ৰিক্সটো। তো এতিয়া আমি ভি এফৰ জেগাত ভি এও ল'ব পাৰোঁ, ভি এ বাই ভি চি। দিট ইজ অলছ' ইকুৱেল টু ভি এফ
by VC মানে AF by AC মানে কি AF এটো AC হলে এটো কো দেখাই দিছো এটো হৈছে মেইন যেটো ডাইৰেক্ট্ৰিক্স এটো C পইণ্ট ইসেন্ট্রিসিটি মানে কি এটো হৈছে ইসেন্ট্রিসিটি মানে মই কি কৈছিলো এটো F মই কৈছিলো যে VF by VC that is also equal to ইয়াত এটা পয়েন্ট আমি সাপোজ ধৰি ললো এটো A পয়েন্ট সো ইয়াত A F by AC মানে ইয়াৰ পৰা ইয়ালৈ যেটো ডিসটেন্স আৰু তাৰ যেটো ৰেশিও ইয়াৰ পৰা ইয়ালৈ A F by AC এটো আৰু এটো ইকুৱেল হ'ব আৰু যদি বলে এই পয়েন্টটো নধৰি আমি ইয়াত এটা পয়েন্ট ধৰি ললো ইয়াত এটো পয়েন্ট ধৰি ললো B তেতিয়া এই B F by BC is equal to ইয়াৰে সমান হ'ব it is also equal to BF by BC মানে কি ইয়াত আমি পয়েন্ট ৰাখো ইয়াত যতে আমি মন যায় তাতে পয়েন্ট ৰাখো যেটো ৰেশিওটো সেম থাকিব যেটো BF by BC আমি যদি ইয়াত ৰাখিছো এটো P পয়েন্ট এটা এই পয়েন্টটো ধৰি ললো P এই পয়েন্ট এটা ৰাখিলো ইয়াত এটো P তেতিয়া হ'ব ইয়াৰ পৰা ইয়ালৈ মানে এটো F P is equal to PF by ইয়াৰ পৰা ইয়ালৈ PF by PC মানে এফালে যে ডাইৰেক্ট্ৰিক্স আছে C PC মানে ৰেশিওটো একেই হ'ব তো এটো কোৱা হয় ইসেন্ট্রিসিটি তো ইসেন্ট্রিসিটি প্যারাবোলা আৰু হাইপারবোলা আৰু এলিপছৰ ফিক্স থাকে ফিক্স মানে কি যেটো ৰেশিও এটো ফিক্স সদায় প্যারাবোলাৰ কাৰণে ইসেন্ট্রিসিটি 1 আৰু 1 মানে কি 1 মানে এটোৱে যে যেটো ভাৰ্টেক্স প্যারাবোলাৰ কাৰণে যেটো ভাৰ্টেক্স হয় আৰু ভাৰ্টেক্সৰ পৰা যেটো মানে ডাইৰেক্ট্ৰিক্সৰ ডিসটেন্স আৰু যেটো ভাৰ্টেক্সৰ পৰা যেটো ফোকাসৰ ডিসটেন্স এটো ইকুৱেল আৰু দুই সাইডে ইকুৱেল হ'ব লাগিব ন 1:1 তেতিয়াহে 1 হ'ব 1/1 হ'ব লাগিব VF by VC মানে দুই সাইডে 1 হ'লেহে এটো 1 হ'ব সো V টো মানে একদম মাজত থাকে ভাৰ্টেক্সটো ইন টার্মস অফ প্যারাবোলা আকৌ ফৰ এলিপস আকৌ লেস দেন 1 ইসেন্ট্রিসিটি লেস দেন 1 হয় মানে 2:3 মানে কি এটো হৈছে ভাৰ্টেক্স আৰু ইয়াত আছে ফোকাস আৰু ইয়াত আছে ডাইৰেক্ট্ৰিক্স সো 2:3 মানে 2:3 মানে এফালে VF by VC মানে এটো 3 হ'ব 2 হ'ব মানে কি ডাঙৰটো মানে তলত এটো VC তলত এটো মানে ডিসটেন্সটো বেছি মানে কি ভাৰ্টেক্সটো ফোকাসৰ বেছি ওচৰত হ'ব 2 মানে ভাৰ্টেক্সটো ফোকাসটো বেছি ওচৰত হ'ব ফৰ ইলিপস আকৌ ফৰ হাইপারবোলা কি হয় ইলিপসৰ অপোজিট গ্ৰেটাৰ দেন 1 এটো হাইপারবোলাৰ কাৰণে ইসেন্ট্রিসিটি E ফৰ ইসেন্ট্রিসিটি ইজ গ্ৰেটাৰ দেন 1 এ মানে কি এটো ইসেন্ট্রিসিটি ইজ ইকুৱেল টু কি VF by VC তো গ্রেটার দেন 1 মানে 3/2 এটা ফিক্স হয় চেঞ্জ হ'ব পাৰে নাম্বাৰস কিন্তু ৰেশিওটো ফিক্স হয় 3/2 মানে কি হ'ল ইয়াৰ মাজত আছে V এফালে আছে F এফালে আছে C সো V আৰু F মানে এফালে হ'ব 3 আৰু এফালে হ'ব 2 মানে কি ইয়াত ভাৰ্টেক্সটো ডাইৰেক্ট্ৰিক্সৰ ওচৰত চাপা মানে বেছি ওচৰ ফালে গৈছে ভাৰ্টেক্সটো ডাইৰেক্ট্ৰিক্সৰ ওচৰ ফালে আছে ইন টার্মস অফ হাইপারবোলা আৰু ইসেন্ট্রিসিটি কি আছিল ইলিপছত কি আছিল ইলিপছত ভাৰ্টেক্সটো ফোকাসৰ ফালে আছিল ইলিপছৰ কাৰণে আৰু ফৰ প্যারাবোলাৰ কাৰণে ভাৰ্টেক্স দুটাৰে মাজত থাকে একেবাৰে মানে যিমান ডিসটেন্সত ফোকাস থাকে আৰু যিমান ডিসটেন্সত ডাইৰেক্ট্ৰিক্স থাকে দুটাৰে মাজত থাকে আৰু ফোকাসটো কেনেকৈ বুলি এটো অলৰেডি কৈছো V ৰ পৰা O মানে একদম সেন্টাৰ এটো V ৰ পৰা O লৈকে ডিসটেন্সটো লৈ এই ডিসটেন্সটো লৈ আমি ইয়াত পয়েন্ট কৰি তাৰ পাছত কম্পাসটো ইয়াত পয়েন্ট কৰি মেলি আমি মেজৰ এক্সিসটো কাট কৰিব লাগে যত কাট খাব তাতে ফোকাস পয়েন্ট এটো হৈছে ফোকাস পয়েন্ট উলিয়া মেথডটো সো फ्रेंड्स আজিলে ইমানে ইয়াত আমি গম পালো এলিপস কি হয় প্যারাবোলা কি আৰু হাইপারবোলা কি সো ডিটেইল ভিডিও লাগিলে মই ডিটেইল ভিডিও বনাম কি মেথড আছে উলিয়াবলৈ আমি এলিপসটো এনেকৈ উলিয়াব নোৱাৰো মই সেই পয়েন্টস খিনি দিয়া থাকিব লাগিব বা কেতিয়াবা VC দিয়া থাকে
ভি আৰু চিৰ মাজৰ যিটো ডিষ্টেঞ্চ সেই ডিষ্টেঞ্চটো দিয়া থাকে তাৰ পৰা আমি ফ'কাছৰ মানে ডিষ্টেঞ্চটো উলিয়াব লাগে তেতিয়া সেই ইচেণ্ট্ৰিচিটি ফৰ্মুলা উলিয়াই মেলি ইচেণ্ট্ৰিচিটি ইজ ইকুৱেল টু 1 দিয়া থাকিলে ইয়াৰ এটা ভেলু দিয়া থাকিলে তেতিয়া আমি ফৰ্মুলা পুট কৰি মেলি ফ'কাছৰ যিটো লোকেশ্যন সেইটো আমি উলিয়াব পাৰোঁ চ' ফ্ৰেণ্ডছ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব